4 ঘণ্টা হ'ল বাল বহি থাকবে আনকে কেতিয়াবা ওলব কবা নোৱাৰো আৰু কিনো বাছিল মোক আঠিয়া কল খাবাক গেলি ভাল এতিয়া বল দি মৰি থাকিব লগা হৈছে নোলে 50 টকা পইচাৰ কাৰণে বাজি লাগি এতিয়া মোৰ এই অৱস্থা হ'ল গুণে নাই মা মৰলো মই ইমান বল দি মৰছো নাৰী চাৰী ওলাই আহিব বুলি ভয়ে লাগে জীৱনত আৰু আঠে কল নাখাওঁ মই কাণত ধৰছো বাপা ৰে কি জ্বালা তই মোক এডাল পাঙত খাৰা আনি নেদাকিয়া খুচৰি দেও মই ক'ত কি খাই মৰি আহ তই এইগিলা হাগা নোলা হৈছি যা তোৰ সোনকালে ওলাই আহ তই মই যাব লাগে এতিয়া কি মাই মোৰ এইটো আকৌ বুজি চুজি নাপে মইহে গম পাইছো সি লোলা নচি মাক চকলাই আৰু একবাৰ ট্ৰাই কৰি চাওঁ ৰ ওলছি দে অলপ ৰক্ষা অলপ পচছি দে কিবাকে অলপ শান্তি পালো দে কৰে গেছি মাক চকলাই নারকেলৰ তেলে অলপ লগে দেও ৰ আচাৰ হাগা হোৱাই নাই কিমান বা হাগি মৰে মাই আছো ৰ তই আকৌ বুজি চুজি নাপাহে যে সেই ৰাতিপুৱাৰ পৰাই তাতে লেট্ৰিনটোত সোমাই আছো তোৰ খাৰ খুৰ নাই একো না কি হ'ল প্ৰাগবে গেলি মই তোৰ পিছে যাব লাগে নেকি নহয় মাই যাৱা কালি খোলা ডিমাৰ লগত 50 টকাৰ বাজি লাগে আঠিয়া কল খাইছিলো মই আঠিয়া কল খাই ৰাতিপুৱাৰ পৰা লেট্ৰিনটোত বহি আছো হাগা হোৱা নাই একদম খেলৰ দৰে কৰে আহি গৈছি নোলে কিবাকে বল দি অলপ উলিয়াই আছো মই আৰু লাগে যা তিৰে হাতৰ লগত বাজি লাগে যা আঠিয়া কল খাগে আৰু 2টা পান হ'ব দে মাই তই আৰু গালি চালি পাৰবা নালগে এনেই মোৰ ফৰ আছে এইগিলা মালৰ বটল খেল থৈ পিটিকো আহি গেল তই বাটেৰে পুতেৰে আকেই যা পিতেৰেও মুটে নিমাখা খাই পুৱাৰ পৰা কোহাই মৰবে গেছি হবান নাই তোৰ লগত নৰো আৰু মই চলবিয়া হ'ব যা মাই গালি চালি পাৰবা নাংগে 4টামান ভাত বাঢ়ি দিগে মোক যা নৰো মই ভাত চাত বাঢ়বা নিজে বাঢ়ি খাগে মোৰ কাম আছে মই যাওঁ তোৰ লগত এনেকা লিকচাৰ মাৰি থাকিলে নহয় হ'ব দে মাক চকলাই নিজে বাঢ়ি খাম তোৰ গুমটি মৰিল ভাল নিজে বাঢ়ি খাৱাই ভাল হ'ব যাওঁ দে